নমস্কাৰ প্ৰিয় দৰ্শক, মই ইন্দ্ৰাণী আপোনালোক আটাইকে পুনৰ এবাৰ মোৰ পাকঘৰত স্বাগতম জনাইছোঁ। আজি মই বনাব লৈছোঁ জিৰা ৰাইচ। গৰমে গৰমে এই জিৰা ৰাইচ আমিষ বা নিৰামিষ আহাৰৰ লগত খাবলৈ খুবেই জুতি লগা হয়। কম্বিনেশ্যনটো বৰ বঢ়িয়া হয়। অতি সহজ পদ্ধতি বনোৱাৰ আৰু অতি কম সময়তে আৰু অতি কম সামগ্ৰীৰে এই জিৰা ৰাইচ বনাই মই আপোনালোকৰ সন্মুখত পৰিৱেশন কৰি দেখুৱাম। মই আশা ৰাখিছোঁ ৰেচিপিটো আপোনালোকে ভাল পাব বুলি, গতিকে লাইক এটা দিবলৈ নাপাহৰিব ভিডিঅ'টোৰ তলত। আৰু যদিহে এতিয়ালৈকে মোৰ চেনেলটো আপোনালোকে ছাবস্ক্ৰাইব কৰা নাই, এইমাত্ৰ ছাবস্ক্ৰাইব কৰি লওক আৰু ওচৰত থকা বেল আইকনটোও দবাই দিব, যাতে মই আপলোড কৰাৰ লগে লগে ৰেচিপিবোৰ আপোনালোকে গম পাই যায় আৰু চাব পাৰে। আহক তেনেহ'লে দৰকাৰী সামগ্ৰীখিনি এবাৰ চাই লওঁ আৰু অতি সহজে এই সুস্বাদু জিৰা ৰাইচ মই কিদৰে বনাইছোঁ প্ৰণালীটো চাই লওঁ আহক। প্ৰিয় দৰ্শক, জিৰা ৰাইচ বনোৱাৰ যোগাৰখিনি চাই লওঁ আহক। এয়া 2 বাটি বাসমতি চাউল লৈছোঁ। ভালদৰে ধুই পৰিষ্কাৰ কৰি আধা ঘণ্টা পানীত তিয়াই থৈ দিছিলোঁ। এতিয়া পানীখিনি গুচাই আপোনালোকৰ সন্মুখত দেখুৱাইছোঁ। এয়া 2টা ডাঙৰ পিঁয়াজ এইদৰে দীঘল দীঘলকৈ মিহি মিহিকৈ কাটি লৈছোঁ। ৰিফাইণ্ড অইলেৰেও জিৰা ৰাইচ আপোনালোকে বনাব পাৰে, কিন্তু যদিহে ঘি ব্যৱহাৰ কৰে জিৰা ৰাইচৰ সোৱাদটো বহুখিনি বাঢ়ি যায়। গতিকে মই আজি ব্যৱহাৰ কৰিম ঘি। 2 টেবুল স্পুন ঘি লৈছোঁ। 1 টেবুল স্পুন গোটা জিৰা লৈছোঁ। সোৱাদমতে নিমখ ল'ব আৰু এমুঠি ধনিয়া ভালদৰে ধুই পৰিষ্কাৰ কৰি মিহি মিহিকৈ কাটি লৈছোঁ। আহক বনোৱা আৰম্ভ কৰোঁ সুস্বাদু জিৰা ৰাইচ। গেছত কুকাৰটো ভালদৰে গৰম কৰি লৈছোঁ। এতিয়া ইয়াতে ঘিখিনি দি দিম। ঘিখিনি মেল্ট হোৱাৰ লগে লগে ইয়াতে জিৰাখিনি দি দিম। ঘিখিনি খুব এটা বেছি গৰম কৰিব নালাগিব। 2-4 ছেকেণ্ড জিৰাখিনি ভাজি ইয়াতে পিঁয়াজখিনি দি দিম। 2টা পিঁয়াজৰ মই এটা পিঁয়াজ এতিয়া ব্যৱহাৰ কৰিম। এটা পিঁয়াজ থৈ দিছোঁ, সেইটো অলপ পিছত ব্যৱহাৰ কৰিম। এতিয়া পিঁয়াজখিনি ৰঙচুৱা হোৱালৈকে ভাজি ল'ম। গেছৰ ফ্লেমটো মিডিয়ামতে থ'ব লাগিব। এতিয়া পিঁয়াজখিনি ৰঙচুৱা হোৱাৰ পিছত ধুই থোৱা বাসমতি চাউলখিনি ইয়াতে যোগ কৰি দিম। চাউলখিনি যিহেতু মই আধা ঘণ্টা তিয়াই থৈ দিছিলোঁ, ইয়াতে পানী মই কমকৈ দিম। ভাত বনাওঁতে সাধাৰণতে 2 গুণ পানী দিয়া হয়। মই যিহেতু 2 বাটি চাউল লৈছিলোঁ, গতিকে মই 4 বাটি পানী দিলোঁ হয় যদিহে মই ভাত বনালোঁ হয়। কিন্তু এতিয়া যিহেতু মই এয়া জিৰা ৰাইচ বনাম আৰু চাউলখিনি মই আধা ঘণ্টা তিয়াই থৈ দিছোঁ, গতিকে পানী কমকৈ দিব লাগিব। পানী মই দিছোঁ 3.5 বাটি। পানী বেছিকৈ দিলে জিৰা ৰাইচখিনি আঠা লেটিয়া হৈ যাব। এতিয়া মিডিয়াম গেছত মই এটা হুচেল অহালৈকে এইখিনি হ'বলৈ দিম। এটা হুচেল আহি গ'ল। এতিয়া গেছ বন্ধ কৰি দিলোঁ। এতিয়া মই এখন সৰু এটা পেন গৰম কৰি ল'ম। এইটো মোৰ তড়কা পেন হয়। ইয়াতে সৰহকৈ তেল দিছোঁ। তেলখিনি ভালদৰে গৰম হোৱাৰ পিছত মই ৰিফাইন তেল ব্যৱহাৰ কৰিছোঁ। তেলখিনি ভালদৰে গৰম হোৱাৰ পিছত কাটি থোৱা এটা পিঁয়াজ এয়া মই ভাজি লৈছোঁ। গোল্ডেন ব্ৰাউন হোৱালৈকে, একদম ক্ৰিস্পি ব্ৰাউন হোৱালৈকে মই ভাজি ল'ম। গেছটো মিডিয়ামত থৈছোঁ। এতিয়া এইখিনি হৈ গ'ল। এখন প্লেটত টিচু পেপাৰ লৈ লৈছোঁ যাতে এক্সট্ৰা তেলখিনি চক কৰি লয়। এইদৰে এইখিনি ঠাণ্ডা হ'বলৈ থৈ দিম। গোটেইখিনি পিঁয়াজ ঠাণ্ডা হ'বলৈ থ'ম। এয়া চাওক, প্ৰেছাৰ নিজে নিজে নোহোৱা হৈ গৈছে। খুব ধুনীয়া হৈছে জিৰা ৰাইচখিনি। এটা এটা হৈ আছে, আপোনালোকে চাব পাৰিছে। আঠা লেটিয়া অলপো হোৱা নাই, এটা এটা হৈ আছে। ভাতবোৰ খুব ধুনীয়া হৈছে। এয়া চাওক, এয়া হৈ গৈছে। এতিয়া মন পচন্দৰ ছাৰ্ভিং বাউল এটা লৈ ইয়াতে ছাৰ্ভ কৰি দেখুৱাম। প্ৰিয় দৰ্শক, এয়া জিৰা ৰাইচ ৰেডি হৈ গৈছে। এতিয়া ভাজি থোৱা ক্ৰিস্পি গল্ডেন ব্ৰাউন পিঁয়াজখিনি ইয়াৰ ওপৰত এইদৰে দি দিম গাৰ্নিচিঙৰ কাৰণে, আৰু কাটি থোৱা ধনিয়াখিনিও দি দিম। এতিয়া গৰমে গৰমে এই জিৰা ৰাইচ যেতিয়া পিঁয়াজ আৰু ধনিয়াৰ লগত মিক্স কৰি আপোনালোকে খাব, ইয়াৰ সোৱাদটো দুগুণে বাঢ়ি যাব। অতি সোনকালে জিৰা ৰাইচ বনাই খাওক আৰু খাই কেনেকুৱা পালে কমেণ্ট এটা কৰি জানিবলৈ মোক নিশ্চয় দিব। ভিডিঅ'টো নিশ্চয় ভাল পাইছে বুলি মই আশা ৰাখিছোঁ, গতিকে লাইকটো দিবলৈ নাপাহৰিব। আজি সময় উলিয়াই আপোনালোকে মোৰ এই ৰেচিপিটো চালে অশেষ ধন্যবাদ। পুনৰ লগ পাম অতি সোনকালে আৰু এটা নতুন ৰেচিপিৰ সৈতে। ধন্যবাদ।